বাতৰি পঢ়িছো জিন্তিৰাণী ডেকাই। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে, জম্মু কাশ্মীৰৰ ডোডা জিলাত যোৱা নিশা সন্ত্ৰাসবাদীৰ সৈতে হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আহত এগৰাকী সেনা বিষয়াসহ পাঁচজন জোৱানৰ আজি দেহাৱসান ঘটে। চৰকাৰে প্ৰতিৰক্ষা খণ্ডত ৰপ্তানি হ্ৰাস কৰাৰ লগতে আত্মনিৰ্ভৰশীলতাত উদগনি যোগোৱাৰ উদ্দেশ্যে 366 সামগ্ৰী বিশিষ্ট পঞ্চমখন ইতিবাচক সূচী প্ৰকাশ কৰিছে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰ দুদিনীয়া ভ্ৰমণসূচীৰে আজি মৰিছাছত উপস্থিত হৈছে। ভাৰতৰ সামগ্ৰী আৰু সেৱাৰ ৰপ্তানি জুনত 5.4% বৃদ্ধি পাই 6,547 কোটি ডলাৰ হৈছেগৈ আৰু ভাৰতৰ সুমিত নাগাল আজি ছুইডেন অপেন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ এখন খেলত এলিয়াছ য়েমাৰৰ সন্মুখীন হ'ব। এতিয়া শুনক বিতং বাতৰি। জম্মু কাশ্মীৰৰ ডোডা জিলাত যোৱা নিশা সন্ত্ৰাসবাদীৰ সৈতে হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আহত এগৰাকী সেনা বিষয়াসহ পাঁচজন জোৱানৰ আজি দেহাৱসান ঘটে। আমাৰ জম্মুৰ সংবাদদাতাই জনাইছে যে ৰাষ্ট্ৰীয় ৰাইফলছ আৰু জম্মু কাশ্মীৰ আৰক্ষীৰ বিশেষ অভিযান গোটে বিশেষ তথ্যৰ পম খেদি ডোডা জিলাৰ ধাৰিগুটে এলেকাত চলোৱা যুটীয়া অভিযানৰ সময়ত সূত্ৰপাত হোৱা সংঘৰ্ষত এই পাঁচগৰাকী সেনা জোৱান আহত হৈছিল। পাছত পাঁচোজনৰে মৃত্যু ঘটে। জম্মু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিনহাই বীৰ জোৱানকেইজনলৈ শ্ৰদ্ধাৰ্ঘ নিবেদন কৰিছে। মন্ত্ৰী ৰাজনাথ সিং আৰু কেন্দ্ৰীয় মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে এই ঘটনাক লৈ গভীৰ শোক প্ৰকাশ কৰিছে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সামাজিক মাধ্যমযোগে কৈছে যে সমগ্ৰ ৰাষ্ট্ৰ কৰ্তব্য পালনৰ সময়ত দেশৰ হকে প্ৰাণ আহুতি দিয়া বীৰ সৈনিকসকলৰ পৰিয়ালৰ সৈতে দৃঢ়তাৰে থিয় দিছে। তেওঁ কয় যে অঞ্চলটোত সন্ত্ৰাসবাদ বিৰোধী অভিযান অব্যাহত আছে আৰু ভাৰতীয় সৈনিকসকল সন্ত্ৰাসবাদক পুলিয়ে পোখাই উৎখাত কৰিবলৈ আৰু অঞ্চলটোত শান্তি শৃংখলা বাহাল কৰিবলৈ বদ্ধপৰিকৰ। ইপিনে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে সামাজিক মাধ্যমৰ এটা পষ্টত কৈছে যে তেওঁক নিজ সংসদীয় সমষ্টিত সংঘটিত এই সংঘৰ্ষৰ বাতৰিয়ে ব্যথিত কৰি তুলিছে। ডঃ সিঙে জনসাধাৰণক শত্ৰুপক্ষৰ অভিসন্ধি ব্যৰ্থ কৰাৰ লগতে কাশ্মীৰ উপত্যকাত শান্তি সম্প্ৰীতি বৰ্তাই ৰখাৰ বাবে ঐক্যবদ্ধ হ'বলৈ আহান জনাইছে। স্থলসেনাৰ মুৰববী জেনেৰেল উপেন্দ্ৰ দ্বিবেদীয়েও ডোডা জিলাত সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ সময়ত প্ৰাণ হেৰুওৱা বীৰ শ্বহীদসকললৈ শ্ৰদ্ধা নিবেদন কৰিছে। তেওঁ কৈছে যে সেনাবাহিনীৰ এই দুখৰ মুহূৰ্তত বীৰ সৈনিকসকলৰ পৰিয়ালবৰ্গৰ সৈতে আছে। চৰকাৰে প্ৰতিৰক্ষা খণ্ডত ৰপ্তানি হ্ৰাস কৰাৰ লগতে আত্মনিৰ্ভৰশীলতাত উদগনি যোগোৱাৰ উদ্দেশ্যে 346 বিধ সামগ্ৰী বিশিষ্ট পঞ্চমখন ইতিবাচক সূচী প্ৰকাশ কৰিছে। ইয়াৰে ভিতৰত 1,000 কোটিৰো অধিক টকাৰ আমদানি প্ৰতিস্থাপন মূল্যৰ কৌশলগত দিশৰ পৰা গুৰুত্বপূৰ্ণ লাইন ৰিপ্লেচমেণ্ট গোট যন্ত্ৰাংশ উৎপাদন আৰু কেঁচা সামগ্ৰী আছে। প্ৰতিৰক্ষা মন্ত্ৰালয়ে কৈছে যে এই সামগ্ৰীসমূহ অকল ভাৰতীয় উদ্যোগৰ পৰাহে ক্ৰয় কৰা হ'ব। মন্ত্ৰালয়ে লগতে বিগত 3 বছৰত 12,300ৰো অধিক বিধ সামগ্ৰী স্বদেশীকৰণ কৰা হৈছে বুলি প্ৰকাশ কৰিছে। ইয়াৰ ফলত প্ৰতিৰক্ষা খণ্ডৰ ৰাজহুৱা কোম্পানীসমূহে ঘৰুৱা বিক্ৰেতাক মুঠ 7,500 কোটিৰো অধিক টকাৰ ফৰমাইছ দিছে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰে দুদিনীয়া ভ্ৰমণসূচীৰে আজি মৰিছাছত উপস্থিত হৈছে। সামাজিক মাধ্যমত কৰা এটা পষ্টৰ জৰিয়তে বৈদেশিক মন্ত্ৰীগৰাকীয়ে কয় যে তেওঁ উৎপাদনশীল অংশীদাৰিত্বৰ লগতে ভাৰত আৰু মৰিছাছৰ মাজৰ সম্পৰ্ক আগুৱাই নিয়াৰ বাবে আগ্ৰহী। এই ভ্ৰমণকালত তেওঁক মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ জগনৌথক সাক্ষাৎ কৰিব আৰু দেশখনৰ অন্যান্য জ্যেষ্ঠ মন্ত্ৰীসকলৰ সৈতে দ্বিপাক্ষিক বৈঠকত ভাগ ল'ব। তেওঁ মৰিছাছৰ শীৰ্ষস্থানীয় নেতাসকলকো যোগাযোগ কৰিব। মন্ত্ৰালয়ে কৈছে যে এই ভ্ৰমণে দেশ দুখনৰ মাজৰ সম্পৰ্কৰ গুৰুত্ব আলোকপাত কৰিব আৰু ভাৰতৰ চুবুৰীয়া প্ৰথম নীতি প্ৰতিফলিত কৰাৰ লগতে ভীষণ সাগৰ আৰু গোলকীয় দক্ষিণৰ প্ৰতিও দায়বদ্ধতা প্ৰতিফলিত কৰিব। এই ভ্ৰমণে দুয়োখন দেশৰ বহুমাত্ৰিক দ্বিপাক্ষিক সম্পৰ্ক গভীৰ কৰাৰ লগতে দুয়োখন দেশৰ মানুহৰ মাজৰ সম্পৰ্ক দৃঢ় কৰিব। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত থকা আৰক্ষী চকী আৰু আৰক্ষী বিভাগৰ নিয়ন্ত্ৰণত থকা ঠাইসমূহ সাক্ষী পৰীক্ষণৰ কেন্দ্ৰ হোৱা উচিত নহয় বুলি মন্তব্য কৰিছে। কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লাই ৰাজ্যৰ মুখ্য সচিব তথা কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক লৈ এই সন্দৰ্ভত পত্ৰ প্ৰেৰণ কৰিছে। ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023ৰ অধীনত সকলো আৰক্ষী চকীকে দৃশ্য শ্ৰব্য ইলেকট্ৰনিক মাধ্যমেৰে সাক্ষী পৰীক্ষণ কেন্দ্ৰৰ স্থান চিনাক্ত কৰিবলৈ আহান জনাইছে। উল্লেখযোগ্য যে ভাৰতীয় দণ্ডবিধি আইনৰ 1860ৰ ঠাইত চলিত মাহৰ প্ৰথম দিনাৰে পৰা ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়ম নামৰ 3খন অপৰাধমূলক নতুন আইন দেশত বলবৎ কৰা হৈছে।
ভাৰতৰ সামগ্ৰী আৰু সেৱাৰ ৰপ্তানি জুনত 5.4% বৃদ্ধি পাই 6,547 কোটি ডলাৰ হৈছেগৈ। বাণিজ্য আৰু উদ্যোগ মন্ত্ৰালয়ে প্ৰকাশ কৰা পৰিসংখ্যা অনুসৰি এপ্ৰিলৰ পৰা জুনলৈকে সামগ্ৰিক ৰপ্তানি 8.6% বৃদ্ধি পাই 20,035 কোটি ডলাৰ হয়। এই সময়ছোৱাত পণ্য সামগ্ৰীৰ ৰপ্তানি যোৱা বছৰৰ তুলনাত 2.55% বৃদ্ধি পায়। যোৱা জুনত পণ্য সামগ্ৰীৰ ৰপ্তানি বৃদ্ধিৰ ক্ষেত্ৰত অভিযান্ত্ৰিক সামগ্ৰী, বৈদ্যুতিন সামগ্ৰী, ঔষধ, কফি, জৈৱ ৰসায়ন, আজৈৱ ৰসায়ন সামগ্ৰীৰ অৱদান সৰ্বাধিক। বিধি বলবৎকাৰী সঞ্চালকালয়ে আৰ জে ডিৰ প্ৰাক্তন বিধায়ক গুলাব যাদৱৰ বিভিন্ন ঠাইত থকা গৃহত তালাচী অভিযান চলাই আছে। ধনৰ লেনদেনৰ ঘটনাত অভিযুক্ত বিধায়কজনৰ পাটনা, পুনে আৰু মধুবনীত থকা বিভিন্ন আৱাসত একাধিক্ৰমে আজি পুৱা 6 বজাৰ পৰা তালাচী অভিযান চলি থকা বুলি জানিব পৰা গৈছে। বিধি বলবৎকাৰী সঞ্চালকালয়ৰ বিষয়াসকলে গুলাব যাদৱৰ পৈতৃক গৃহ ঝাংজাৰপুৰ মধুবনীত থকা পৈতৃক গৃহতো তালাচী চলাইছে। 2015 চনৰ নিৰ্বাচনত গুলাব যাদৱে ঝাংঝাৰপুৰ বিধানসভাৰ পৰা জয়ী হৈছিল। এইবাৰো তেওঁ বি এছ পি দলৰ টিকটত লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হলেও বিজয় সাব্যস্ত কৰিব নোৱাৰিলে। নীটৰ প্ৰশ্নকাকত ফাদিল হোৱা ঘটনাত কেন্দ্ৰীয় চোৰাংচোৱা সংস্থা চি বি আইয়ে হাজাৰীবাগৰ এটা অতিথি গৃহৰ পৰা যোৱা নিশা আৰু এজন লোকক আটক কৰে। নকৈ আটক কৰা এই লোকজনকে ধৰি হাজাৰীবাগৰ পৰা এতিয়ালৈকে এই ঘটনাত আটক কৰা লোকৰ সংখ্যা 5লৈ বৃদ্ধি পালে। ইফালে চোৰাংচোৱা সংস্থাটোৱে ধৃত লোকজনৰ পৰা কিছু নথি পত্ৰ উদ্ধাৰ কৰিছে। কেৰালাৰ কেইবা ঠাইতো, বিশেষকৈ ৰাজ্যখনৰ উত্তৰ অঞ্চলত ধাৰাষাৰ বৰষুণ হোৱাৰ পৰিপ্ৰেক্ষিতত বহু অঞ্চল ক্ষতিগ্ৰস্ত হৈছে। ঠায়ে ঠায়ে বান আৰু পাহাৰীয়া এলেকাত খহনীয়া হোৱা দেখা গৈছে। কৃষিক্ষেত্ৰ আৰু আৱাসিক অঞ্চলসমূহ ব্যাপক ক্ষতিৰ সন্মুখীন হৈছে। আজি অতিবৃষ্টিজনিত কাৰণত ৰাজ্যখনৰ কেইবা ঠাইতো 4জন লোকৰ মৃত্যু ঘটিছে। প্ৰশাসনে 9খন জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে। বিহাৰৰ পাটনা জিলাত আজি নিচেই পুৱা হোৱা এটা পথ দুৰ্ঘটনাত 6জন লোকে প্ৰাণ হেৰুওৱাৰ লগতে আন 7জন লোক আহত হয়। বাঢ় মহকুমাৰ উপ আৰক্ষী অধীক্ষক অভিষেক সিঙে প্ৰকাশ কৰা মতে, পাটনা বখতিয়াৰপুৰ সংযোগী 4লেনযুক্ত ঘাইপথত এখন দ্ৰুতবেগী বাহনে ৰৈ থকা ট্ৰাক এখনত খুন্দি হোৱাৰ ফলতে এই অঘটনটো ঘটে। আহতসকলক পাটনা চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে। দুৰ্ঘটনাত পতিত বাহনখনৰ যাত্ৰীসকল গংগা উমানাথ ঘাটত মুণ্ডনৰ ৰীতি সম্পন্ন কৰাৰ বাবে নাৱাদৰ পৰা বাঢ়লৈ গৈ আছিল। অসামৰিক বিমান পৰিবহণ মন্ত্ৰী কিঞ্জাৰাপু ৰামমোহন নাইডুৱে কৈছে যে জনসাধাৰণৰ বাবে বিমান যাত্ৰা অধিক সুলভ আৰু সহজসাধ্য কৰি তোলাটো চৰকাৰৰ অন্যতম অগ্ৰাধিকাৰ। নতুন দিল্লীত চলিত বৰ্ষৰ দ্বিতীয় এছিয়া প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ মন্ত্ৰী পৰ্যায়ৰ সন্মিলনৰ সৈতে জড়িত এটা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰি শ্ৰীনাইডুৱে দেশৰ অসামৰিক বিমান পৰিবহণ খণ্ডত শক্তিশালী আন্তঃগাঁথনি বিকাশ হৈ তোলাৰ বাবে চৰকাৰে গ্ৰহণ কৰা উত্তম পদক্ষেপসমূহ আলোকপাত কৰে। তেওঁ কয় যে বিমান পৰিবহণ খণ্ডৰ ভৱিষ্যতৰ দৃষ্টিভংগীৰ সৈতে বহনক্ষম উন্নয়নৰ লক্ষ্য জড়িত হৈ আছে। লেকিন অব এজা নহীঁ, FIR কৰনা আসান নহীঁ, আসান বন গয়া অব। পতা নহীঁ যাঞ্চ মে কুছ হো ভি রহা হ্যায় য়া নহীঁ, অব পুরি জানকারি মিলেগি। ক্যা মোবাইল মে জো ফোটো হ্যায় উসে সবুত মানেঙ্গে ভো? মানা জায়েগা দোস্ত। ছোড়ো কল কি বাতে, কল কি বাত পুরানি, नए कानून लिखेंगे नए भारत की कहानी, ये नई आजादी, ये नई आजादी। খেলৰ বাতৰি। ভাৰতৰ সুমিত নাগাল আজি ছুইডেনৰ বাষ্টাৰ টেনিছ ষ্টেডিয়ামত চলি থকা ছুইডেন অপেন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ এখন খেলত আয়োজক দেশখনৰ এলিয়াছ য়ামাৰৰ সন্মুখীন হ'ব। ইপিনে পুৰুষৰ ডাবলছত ভাৰতীয় খেলুৱৈগৰাকী আৰু পোলেণ্ডৰ কেৰল ড্ৰজিৱিকছিৰ যুটীটো আজি বিয়লি ফ্ৰান্সৰ আলেকজেণ্ডাৰ মুলাৰ আৰু লুকা ভেনেছেৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি আকৌ এবাৰ পঢ়ি দিছো। জম্মু কাশ্মীৰৰ ডোডা জিলাত যোৱা নিশা সন্ত্ৰাসবাদীৰ সৈতে হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আহত এগৰাকী সেনা বিষয়া হোৱা 5জন জোৱানৰ আজি দেহাৱসান ঘটে। ভাৰতৰ সামগ্ৰী আৰু সেৱাৰ ৰপ্তানিৰ জুনত 5.4% বৃদ্ধি পাই 6,547 কোটি ডলাৰ হৈছেগৈ। আৰু ভাৰতৰ সুমিত নাগাল আজি ছুইডেন অপেন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ এখন খেলত এলিয়াছ য়ামাৰৰ সন্মুখীন হ'ব। এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু অনুষ্ঠান।